एवरीवान की खबर आपनालोकर निश्चय भाले आसा सके आरो मोरो ভাল আপোনালোকৰ মৰম আৰু আশীৰ্বাদত যাটো ভিডিঅ'ত বহুতখিনি মৰম দিছে বহুত বহুত ভাল লাগিছে মই অন্তৰৰ পৰা আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এইকেইটা আহিবলগীয়া ভিডিঅ'কেইটাতো তেনেদৰে মৰম দিব বুলি মই আশা কৰিছোঁ আজি আমাৰ ভণ্টিৰ জোৰোণ আৰু জোৰোণৰ ভিডিঅ' বুলি ক'লেতো আপোনালোকে জানেই তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব একদম স্কিপ নকৰিব বহুত বহুত ধুনীয়া ভিডিঅ' এটা হ'বলৈ গৈ আছে আপোনালোকক মই সম্পূৰ্ণ জোৰোণৰ ভিডিঅ'টো দেখুৱাবলৈ চেষ্টা কৰিম তেতিয়াহ'লে বলকচোন এতিয়া আমি ওলাই মেলি লওঁ আৰু তাৰপিছত আপোনালোকক লগ পাই আছোঁ এতিয়া সব ওলাই মেলি ৰেডি আমাৰ আহিব এতিয়া মানে দৰাৰ গাড়ী আহি আছে আবহি আৰু বেছি টাইম নাই আমি ওলাই ল'লোঁ বহুত ভাল লাগিছে আমাৰ এতিয়া খানা বনি আছে জোৰোণৰ মানুহৰ কাৰণে মানে এয়া আমাৰ খুৰা এয়া খুৰা এইফালে খুৰা খুৰা চাই দিয়ক একোটা বাচ্চা কৰি আছে আমাৰ বাহঁতে আপোনালোকক একদম আমাৰ সম্পূৰ্ণ গেটটো দেখুৱাম চাব আৰু কেনেকুৱা লাগিছে ক'ব ইমানেই সুন্দৰ লাগিছে গেটটো চাবচোন আমাৰ কইনা চাওক এনেকুৱা লাগিছে এতিয়াও মানে দৰাৰ মানুহ অহা নাই আৰু দৰা ঘৰৰ মানুহ আৰু আহিলে সজাবলৈ বাকী আছে আমাৰ একদম কইনাটোক চাওক কেনেকুৱা লাগিছে কমেণ্ট কৰিব দেই আমাৰ কইনাজনী এতিয়া আমাৰ টেকেলি দিয়া গাড়ী আহিলে এইফালে পাইছোঁ কইনাৰ মাকো
বহাহী আহা আইদেউ বহাহী রামে দিয়া অলংকার মোৰ দুৱাই লুৱাহি পঠাইছে আহা আইদেউ বহাহী বিচিত্র অলংকার আহা আইদেউ বহাহী রামে দি পঠাইছে মা দিন
শ্ৰী বাইদেউৰ জোৰণীয়া, কাইলৈ বাইদেউৰ বিয়া, কাইলৈ বাইদেউৰ বিয়া, জন্ম ঘৰখন এৰি যাব, থাকি গৈছে বিয়া, মায়ে কান্দে মাজরে